আছামিজ এণ্টাৰটেইনমেণ্ট চেনেলটোৱে মই দেৱজিৎ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আচলতে আজি মোৰ এটা নতুন গান জোনাক গানটোৰ শ্বুটিঙত আহিছোঁ। মোৰ পিছফালে সুন্দৰ এখন বৰ নদী, এই নদীখনৰ মাজতে এই গানটোৰ শ্বুটিং হৈছে দেখুৱাইছোঁ। পিছফালেও এই মোৰ কলাকুলি নবীন আৰু ছয়ানিকাই শ্বুটিঙত ব্যস্ত হৈ আছে। মোৰো শ্বট আছে, মই আপোনালোকক দেখুৱাম। আৰু মোৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক মোৰ গানটোৰ যিখিনি শ্বুটিং চলিছে সেই শ্বুটিংখিনি আপোনালোকক দেখুৱাবলৈ এই ভিডিঅ'টো কৰিছোঁ। আপোনালোকে চাব আৰু মোৰ চেনেলটো মৰম কৰিব আৰু জোনাক গানটো আপোনালোকে মৰমেৰে আদৰি ল'ব। এটা সুন্দৰ লোকেশ্যনটো চাওক এবাৰ। পিছফালে গোটেই ভিউটো দেখুৱাইছোঁ, এবাৰ চাওক নদীখনৰ মাজত আৰু চাৰিওফালে সুন্দৰ এটা পৰিৱেশ। সেই পৰিৱেশৰ মাজত সকলো ব্যস্ত শ্বুটিঙত। আহক আমি সেই পৰিৱেশটোলৈ এবাৰ যাওঁ আৰু কিনো হৈ আছে এবাৰ তালৈকে আমি চাওঁ। মোৰ নতুন গান জোনাক আহিব, আপোনালোকে চাব। অকণমান মেকআপ লগাব লগা হৈছে। ঠিক আছে। ছয়ানিকা ইফালে মেকআপত ব্যস্ত আৰু নবীন একদম পুৰা গেমত ব্যস্ত, টাইম পাছ কৰি আছে না। নবীন অকণমান কৈ দিয়া আমাৰ জোনাক। আজি আমি আছোঁ শ্বুটিঙত আৰু মই বহুত দিনৰ পিছতে শ্বুটিঙত মানে আহি পালোঁ। গতিকে ভাল লাগি আছে। গতিকে আজি বতৰ বৰ ধুনীয়া। চাওঁ এতিয়া আগত কি হয়। মেকআপ লৈ কেনেকুৱা লাগিছে ছয়ানিকা? ভাল লাগিছে। ভাল লাগিছে ন? মেকআপ লৈ ভাল লাগে বোলো ন? সদায় তেতিয়াহ'লে মানে ছয়ানিকা মেকআপ লৈয়ে থাকিব বিচাৰে নহয়? আৰু অঞ্জু বাইদেউ ছয়ানিকা মেকআপ কৰি কেনেকুৱা লাগিছে? ভাল লাগিছে ন? ব্যস্ত বাইদেউ মেকআপত মানে ছয়ানিকা মেকআপত ব্যস্ত হৈ আছে। মোৰ জোনাক গানটোৰ শ্বুটিং হৈ আছে এটা সুন্দৰ লোকেশ্যন। এই লোকেশ্যনটো চাওক, মই দেখুৱাইছোঁ একদম সুন্দৰ লোকেশ্যনত। এইয়া লোকেশ্যনত মোৰ জোনাক গানৰ শ্বুটিং হৈছে, আপোনালোক দেখুৱাইছোঁ। সেই জোনাক গানটোৰ শ্বুটিং হ'ব এই সুন্দৰ লোকেশ্যনটো। একদম সুন্দৰ এটা লোকেশ্যন। এই লোকেশ্যনতে আহি আছোঁ। লোকেশ্যনটোলৈকে নদীখনৰ মাজতেই শ্বুটিংটো হ'ব মোৰ জোনাক গানৰ। আমি চাওঁ আগত আৰু কি দেখা পাওঁ। আহক আমি আগত কি হয় আমি চবেই চাওঁ বাৰু। জোনাকৰ গানৰ কাৰণে পানীৰ মাজত আপোনালোকে দেখিছে শ্বুটিং প্লেচটো সুন্দৰ। এই পানীৰ মাজতে একদম পানী, চাৰিওফালে পানী, চবফালে পানী। এই পানীৰ মাজত মই বহি আছোঁ এই গানৰ শ্বুট ল'বলৈ। এটা লোকেশ্যনটো দেখুৱাইছোঁ আপোনালোকক, চাওক এবাৰ। আৰু মোৰ গানটো মৰম কৰিব আপোনালোকে চাওক। একদম পানীৰ মাজত এই নদীখনৰ মাজতে এই শ্বুটটো ল'বলৈ মই ৰেডি হৈছোঁ। আপোনালোকো দেখুৱাইছোঁ কেনেকুৱা লাগে চাওক। আৰু আগলৈ আমি বেলেগ কৰি আপুনি দেখুৱাম। এয়া পিছফালে এয়া নবীন আৰু ছয়ানিকা শ্বট দিয়াত ব্যস্ত আৰু সকলোৱে এই শ্বট দিয়াত ব্যস্ত হয়। চাওক শ্বুটিঙৰ ব্যস্ত। আচলতে নেক্সট শ্বটৰ কাৰণে ব্যস্ত। ছয়ানিকা খুব ব্যস্ত আৰু নবীন একদম দৌৰি গৈছে। এই পানীখিনি ক'ৰবাত গুচি যায় বুলি আচলতে নবীনে দৌৰি গৈছে। নবীন ব্যস্ত বিলাক গোটেইখিনি ব্যস্ত। এয়া চাউণ্ডৰ ল'ৰাক ৰেডি হ'ব দিছে। আমাৰ কেমেৰা পাৰ্চন চাউণ্ডক ৰেডি হ'ব দিছে। একদম চাউণ্ড পূৰা ৰেডি। এইফালে গোটেইবিলাক ব্যস্ত আৰু ছয়ানিকা একদম পূৰা নীলা একদম আকাশখন নীলা আৰু ছয়ানিকাও নীলা হৈ গৈছে। আৰু ইফালে আমি যদি চাওঁ অকণমান নবীন কিন্তু ৰঙা। আৰু ইমান ধুনীয়া এটা পৰিৱেশত আজি আমাৰ জোনাকৰ শ্বুটিং চলি আছে। আপোনালোকক দেখুৱাইছোঁ গোটেই পৰিৱেশটো এবাৰ চাওক। গোটেই পৰিৱেশটো চাওক। শ্বুটিং পিছফালে ধুনীয়াকৈ পজ দি আছে নবীন আৰু ছয়ানিকাই। চাওক পিছফালে চলি আছে গানটো। পিছফালে একদম সুন্দৰ নদীখন ইমান ধুনীয়াকৈ পিছফালে বৈ গৈছে। আৰু এইফালে ডাইৰেক্টৰ কৈলাশে গোটেইখিনি ডিৰেকশ্যন দি আছে। দেখিছে আপোনালোকে গোটেইখিনি ডিৰেকশ্যন দি আছে। আৰু এটা ৰোমাণ্টিক গানৰ মোৰ জোনাক গানটোৰ শ্বুটিংস্থলীৰ পৰা আপোনালোকক দেখুৱাইছোঁ। আৰু পিছফালে সেয়া নবীন আৰু ছয়ানিকাই একদম পজ দিয়াত ব্যস্ত গোটেইখিনি। এই বৰনদীৰ মাজত একদম সুন্দৰকৈ মোৰ ৰোমাণ্টিক গান জোনাকৰ শ্বুটিং চলি আছে। ইয়াত দৌৰিছে, কিয় বা দৌৰিছে নাজানো। শ্বুটিঙত সকলোবোৰ ব্যস্ত। মেকআপ বাইদেউ ব্যস্ত একদম পূৰা শ্বট চোৱাত। আৰু আমাৰ ডাইৰেক্টৰে শ্বট দি আছে। আৰু আমাৰ ড্ৰোন উৰুৱাই আছে। এই ড্ৰোনত আমাৰ ডাইৰেক্টৰে মানে চাই আছে কি কৰে। আৰু ইফালে
মনোজে একদম ধুনীয়া একদম ৰোমান্টিক ড্ৰেছ পিন্ধি একদম নহয় শ্বুটিং আছে সিফালে নবীনটো আছেই আৰু চয়নিকা আছে এই ড্ৰোন শ্বটটো চাওক ড্ৰোনৰ ড্ৰোন এনেকৈ ড্ৰোন শ্বট লোৱা হয় সেয়া এইফালে আমাৰ ডাইৰেক্টৰ যাম বুলি ক'লে কথাখিনি নহয় জানো এতিয়া আমিও যাওঁ এবাৰ শ্বটটো চাওকচোন সুন্দৰ ভিউ সকলোৱে ব্যস্ত হৈ আছে প্ৰত্যেকে ব্যস্ত চাওক কেনেকৈ শ্বট লয় আৰু কি ধৰণে শ্বুটিং কৰিছোঁ আমি জোনাক গানটোৰ আৰু সকলো ব্যস্ত এবাৰ চাওকচোন এয়া গোটেই পৰিৱেশটো চাওক এয়া ড্ৰোন শ্বট লৈ আছে চাওক পৰিৱেশটো চাওক একদম সুন্দৰ এটা ৰোমান্টিক ড্ৰোন শ্বট লৈ আছে সকলো ব্যস্ত শ্বুটিং আচলতে পানীৰ মাজত এটা শ্বট সেই শ্বটটোক বুজাই আছে কৈলাশে শ্বটটো নবীনক বুজাই আছে এইফালে কেমেৰা পাৰ্চন আমাৰ মনোজে শ্বট ল'বৰ কাৰণে ফ্ৰেম বিচাৰি আছে আৰু চয়নিকা এই পাখি মেলি উৰিবলৈ আচলতে এয়া বাহু মেলি দিছে একদম চয়নিকা নহয় এই উৰিবলৈ চাওক মই জমাইছোঁ আৰু কথাখিনি আপোনালোক কৈছোঁ যে চাওক চয়নিকাও শ্বট দিবলৈ ব্যস্ত আৰু এইফালে নবীনো ব্যস্ত পানীৰ মাজত আৰু এইফালে কেমেৰা পাৰ্চন ফ্ৰেম বিচৰাত ব্যস্ত নবীন বেষ্ট অফ লাক টাইটানিক পজৰ আচলতে লোকেল টাইটানিক নবীনে কৈছে লোকেল টাইটানিকৰ চলি আছে মোৰ গানটোত এই এটা পানীৰ মাজৰ শ্বট আছিলে এই শ্বটটো ল'বলৈ কৈলাশ ডাইৰেক্টৰ ব্যস্ত সকলোৱে এয়া দৌৰিছে চয়নিকা দৌৰিছে চাওক এয়া দৌৰি আহিলে চয়নিকা ক'লে দৌৰিছে নাজানো কিন্তু দৌৰিছে আৰু সেইফালে নবীনে পানীত পৰি গ'লে নবীন পৰিলে পানীত মোৰ গানটোত অভিনয় কৰিছে চয়নিকা তোমাৰ কেনেকুৱা লাগিছে অভিনয় কৰি পেলাই এই গানটো তোমাৰ কেনেকুৱা লাগিছে মোৰ গানটো খুবেই ভাল লাগিছে বহুত ধুনীয়া গান হয় আপোনালোকে শুনিব আৰু লোকেশ্যনটো হ'ল একদম ৰোমান্টিক গানটো আকৌ মানে ঠাইখিনিও একদম পুৰা ধুনীয়া মিলিছে ভাল লাগে আৰু তোমাৰ ড্ৰেছটোও ধুনীয়া তোমাৰ ড্ৰেছটো ৰোমান্টিক ন আপোনালোকে চাব আপোনালোকে লাইক কমেণ্ট গোটেইখিনি কৰিব সোনকাল আহি আছে নেক্সট কেতিয়া আহিব কৈ দিয়া সপ্তাহত দিব চাগে ন নেক্সট সপ্তাহত দিব নেকি ঠিক আছে চয়নিকাৰ পৰা মন ল'লোঁ এতিয়া নবীন ব্যস্ত আছে নবীনকো কথা পাতিম কেনেকুৱা লাগিলে অভিনয় কৰি পেলাই আৰু বাইদেউ আছে বাইদেৱে গোটেইখিনি আচলতে চবকে ৰং দিছে মোৰে বেয়া মুখখনো বাইদেউ ধুনীয়া কৰি দিছে বাইদেউ কেনেকুৱা লাগিছে ভাল লাগিছে খুবেই ভাল লাগিছে গানটো আপোনাৰ কেনেকুৱা লাগিছে বহুত ধুনীয়া হয় সকলোৱে আৰু ইমান কষ্ট কৰিছে আৰু মোৰ মাজত আচলতে কৈলাশৰ মূৰ্তি আছিলে কেনেকুৱা লাগিছে তোমাৰ বহুত ভাল লাগিছে গানটো ধুনীয়া গাইছিলে ভাল গাইছিলে একদম সকলোৱে মৰম কৰিব এনেকুৱাকৈ ভাল লাগে আৰু আশা পাওঁ গান কাম কৰিবলৈ যাৰ ফলে সকলোৱে ব্যস্ত হৈ পেলাই চয়নিকা আৰু শ্বট দিবলৈ ব্যস্ত পানীৰ মাজত যাব আৰু এইফালে নবীন ব্যস্ত হৈ আছে গোটেইখিনিয়ে ব্যস্ত হৈ আছে আৰু পৰিৱেশটো দেখুৱাইছোঁ গোটেই পৰিৱেশটো এবাৰ চাওক সকলো পালে শিল আৰু পানী আৰু সেই দূৰত সেইখন ভূটান পাহাৰ অকণমান এনেকৈ আহিছে আৰু গোটেই পৰিৱেশটো দেখুৱাইছোঁ চাওক এবাৰ শিল আৰু পানী তাৰ মাজত আমি এই জোনাক গানটোৰ শ্বুটিং চলি আছে সকলোৱে গানটোক মৰম কৰিব আৰু মোৰ ডিপি আছামিজ এণ্টাৰটেইনমেণ্ট চেনেলটি চাই থাকিব আৰু মোৰ আগৰ গানটো যেনেকৈ মৰম কৰিছে এই গানটো আপোনালোকে মৰমেৰে আদৰি ল'ব বুলি আশা থাকিল সুন্দৰ এটা শ্বট অঞ্চল এটা লৈ আছে বাগানৰ পৰিৱেশ আমি নদীখনৰ মাজৰ পৰা আহি বাগান দেখুৱাইছোঁ আৰু ৰাস্তাটো দেখুৱাইছোঁ একদম এই ৰাস্তাটো এই গোটেই পৰিৱেশটো দেখুৱাইছোঁ ৰাস্তাৰ মাজত এইবিলাক শ্বুটিং চাই আছে সকলোৱে নবীন ব্যস্ত এইফালে আৰু ড্ৰোন শ্বট চলি আছে আমাৰ দেখুৱাইছোঁ চাওক এবাৰ এয়া বহুত বেছি এতিয়া আৰু পাৰা নাই আৰু ৱেইট কৰিবৰ কাৰণে তেতিয়া আৰু নকওঁ মই খাওঁ আমি সকলোৱে খোৱাত ব্যস্ত নহয় আৰু পিছত আপোনাৰ দেখুৱালে সকলোৱে একদম বাগৰি গৈছে খোৱাত ব্যস্ত নবীন আছে মোৰ মাজত হেল্ল' গাইজ হয় নবীন হেল্ল' ভিউৱাৰ্ছ কেনেকুৱা লাগিছে নবীন অভিনয় কৰি সঁচাকৈ বহুত ভাল লাগিছে অভিনয় কৰি কিনে আৰু দেৱজিৎ দাৰ গান আৰু বৰ্ষাৰ গান বিৰাটেই ধুনীয়া আৰু মোৰ লগত আছে চয়নিকা
কামখিনি কৰি কিনে বহুত ভাল লাগিছে লকডাউনৰ পিছত কামটো কৰি আছোঁ চ' খুবেই ভাল লাগি আছে আৰু নবীনে খুব সুন্দৰ অভিনয় কৰিছে গানটোৰ আচলতে Thank you, thank you, আৰু মোৰ thank you. আগৰ গানটোত দীঘলী বিলতে যিটো গান আছিলে সেই গানটোত নবীনে আছিলে আপোনালোকে এই গানটো খুব ধুনীয়াকৈ আদৰি লৈছে মৰম কৰিছে আৰু এই জোনাক গানটো আপোনালোকে মৰমেৰে আদৰি লৈ বুলি আশা ৰাখিলোঁ ল'ব গানটো বিৰাট ধুনীয়া হৈছে বহুত ধুনীয়া আছে সঁচাকৈ ইমান ধুনীয়া এটা প্লেচৰ মাজত নবীনৰ লগত আছোঁ চাওক এবাৰ দেখুৱাইছোঁ সঁচাকৈ বিৰাট ভাল লাগি আছে ভাল লাগিছে ন পৰিৱেশ বহুত বেছি ভাল লাগি আছে আজি আমি গোটেইকেইটাই ইমান কষ্ট কেতিয়াবা বহুত কষ্ট কৰিছে দেৱজিৎ দাৰ চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু কমেণ্টবিলাক কৰি আছামিজ এণ্টাৰটেইনমেণ্ট DP আছামিজ এণ্টাৰটেইনমেণ্ট চ' সকলোৱে চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব থেংক ইউ থেংক ইউ